हेलो बंधुসকল বহুদিনৰ মূৰত এটা ভিডিঅ' লৈ আহিলো ইয়াত মানে আমি জানিম যে আমি OTPৰ মাধ্যমেৰে কেনেদৰে ৰেশন বিতৰণ কৰিব পাৰিম একেবাৰে সহজ পদ্ধতি সো প্ৰথমতে ইয়াত কাৰ্ড নাম্বাৰটো এন্টাৰ কৰি লও তাৰ পিছত ইয়াত কাৰ্ড নাম্বাৰটো এন্টাৰ কৰাৰ পিছত যিকোনো এজন সদস্যক সিলেক্ট কৰিব লাগিব আৰু এটা কথা মন কৰিব যে আমি যিজন সদস্যক সিলেক্ট কৰিম সেই সদস্যজনৰ আধাৰ কাৰ্ডৰ লগত লিংক থকা মোবাইল নম্বৰত OTP আহিব তাৰ পিছত OTP ইয়াত ক্লিক কৰিব লাগিব তাৰ পিছত এগ্ৰি কৰিব লাগিব এতিয়া বেনিফিচিয়াৰীৰ মোবাইল নম্বৰত OTP আহিব আৰু OTP টো ইয়াত সঠিকভাৱে এন্টাৰ কৰিব লাগিব OTP টো এন্টাৰ কৰাৰ পিছত এইটো ওকে কৰি দিব লাগিব ওকে কৰি দিয়াৰ পিছত স্কিমৰ লিষ্ট ওলাই আহিব তাৰ পিছত এটো মানে মোবাইল নাম্বাৰ আপডেট এটো নালাগে তাৰ ইয়াৰ পৰা স্কিমটো সিলেক্ট কৰি লব লাগিব মানে জিটো সামগ্ৰী বেনিফিচিয়াৰী লব হেতু সিলেক্ট কৰিব লাগিব তাৰ পিছত এনেদৰে ৰিসিপ্টখন উলিয়াই দিব লাগিব সো এনেদৰে আমি OTPৰ মাধ্যমেৰে ৰেশন বিতৰণ কৰিব পাৰিম একো প্ৰবলেম নোহোৱাকৈ গতিকে সকলো বেনিফিচিয়াৰীক এনেদৰে OTPৰ মাধ্যমেৰে ৰেশন বিতৰণ নকৰিব কেৱল যি সকলৰ ফিংগাৰপ্ৰিন্ট কাম নকৰা হৈছে বা কাম নকৰে কেৱল সেই সকলৰ মানে সেই সকলক এনেদৰে OTPৰ মাধ্যমেৰে ৰেশন বিতৰণ কৰিব